তোমালোকে বহুতে মোক সুধি আছিলা অসমীয়া ৰচনাৰ কথা, গতিকে অসমীয়া ৰচনা কেইখনমান মই গোটাইছোঁ আৰু PDFবিলাক চাৰিখন ৰচনা আছে, প্ৰিয় সাহিত্যিক, প্ৰিয় গ্ৰন্থ আৰু বানপানী আৰু জীৱনৰ লক্ষ্য। তোমালোকক মই PDFকেইটা ডেছক্ৰিপশ্যনত দি দিম, তোমালোকে তাৰ পৰা চাই পেলাই নিজে লিখি ল'ব পাৰিবা। আৰু PDFকেইটা মানে মই বেলেগ ষ্টুডেণ্টৰ পৰা কালেক্ট কৰা, যোনে ভাল আগতে ৰিজাল্ট কৰি গৈছে, তোমালোকে চাব পাৰা। আৰু কাৰোবাক যদি বেলেগ চেপ্টাৰৰ তেনেকৈ নোটছ লাগে কমেণ্টত লিখি দিবা, মই তেতিয়া আৰু বেলেগ চেপ্টাৰৰ নোটছবিলাক গোটাবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া নিজৰ ফ্ৰেণ্ডবিলাকৰ মাজত, চবেই যাতে পাই যাব।